एमसीएच और ऑक्सीजन जेनरेशन प्लान उद्बोधन करिबले उपस्थित हैछे या मंत्री डॉक्टर हिमंत विश्व शर्मा आमी देखुआइछो एमएमसीएच पापनपटिया सम्प्रचार दैनिक प्रस्तुत करिबो 0.7 मेट्रिक टन ऑक्सीजन और 100 कय सिलिंडर भराबले सक्षम हबो उत्पादन करा ऑक्सीजन एदिनते उत्पादन करा ऑक्सीजनरे दुदिनले जुगान धरिबो पारिबो रोगीक ए दृश्य आमी देखुआइछो एमएमसीएच पापनपटिया सम्प्रचार बहुत संख्या बेड बढ़ा जाए डिब्रुगढ़ गोटे सेटअप तो देन पाइप एडाल पाइप एडाल ग्रिड तमें सर आम सिस्टेम तो एने प्रत्येक मेडिकल कलेज जगह हुआ ना प्रथम कथा आम निजर जेनेटर प्लांट आए ये दी पे 100 सिलिंडार 200 जी कैपासीटी अनबरत गेस तो दी आस तारे अपना लिकुईड अक्सिजेन स्टोर करम प्रडक्शन केपासीटी तो साफिसियेन्ट नए तो क्या कारण प्लांट चला ना लगे लिकुईड अक्सिजेन तो आई जाएक लाइन इमिडियेट अटोमेटिक लिकुईड अक्सिजेन तो अटोमेटिक आई जा लिकुईड अक्सिजेन जो फास्ट ये अनबरत चलि 24 चलि तार नेक्स्ट लगे लिकुईड अक्सिजेन क्या कारण जो लिकुईड अक्सिजेन ना बंध हो गल क्या जी ट्रेजेडी घटिले महाराष्ट्र जो लिकुईड अक्सिजेन तो ना आम अटोमेटिक सिलिंडार बैंक पुआ तेज़ सिलिंडारे तमें प्रत्येक मेडिकल कलेज तीन जेनेटर चलो जेनेटर लगे लिकुईड अक्सिजेन चलि लिकुईड अक्सिजेन नाइकिया हो गए सिलिंडार स्टार्ट कल अपने पुराना प्लांट सब अलग दूर आज आम कारण भल खबर जे महेन्द्र मोहन चौधरी चिकित्सालय जीखन आमार कोविडर कारण आटाइतकै गुरुत्वपूर्ण भूमिका ग्रहण करि आहिसे ए महेन्द्र मोहन चौधरी हस्पिटल आज निजा अक्सिजेन प्लांट हल ए अक्सिजेन प्लांटेदी 9.9 मेट्रिक टन अक्सिजेन प्रतिदिने इयारपरा उत्पादन हब आरो जदि 9.9 मेट्रिक टन माने कि बुली जदि आमि धरु तेतला 100टा सिलिंडार जाम्बो सिलिंडार बुली आमि जाक क 100टा जाम्बो सिलिंडार समान अक्सिजेन ई दिबो पारे साधारणते आमार 24टा आईसीयू आसे गुवाहाटी मेडिकल महेन्द्र मोहन चौधरी हस्पिटल तार कारणे 100टा जाम्बो सिलिंडार जथेष्ट किंतु किबा कारण जदि आमाक बेसी अक्सिजेन लागे आमार जितो परम्परागत अक्सिजेन आमी प्रीमियारर पर लई आहूं इयात सिलिंडार जमा राखो हे व्यवस्थाटो थाकिबो मेडिकल कलेज समूहत अतिरिक्त करी टेंकार एटाओ आछे तार पराओ आमी लिकुईड अक्सिजेन लब पारो गतिके जुआ काली आमार डिब्रुगढ़ मेडिकल कलेजत आमि दुटा अक्सिजेन प्लांट आरम्भ करिछो आगत 8टा आसिल 8 आरो 2 10टा हल आरो आजि एइ प्लांट उद्बोधन हुवार लगे लगे आमार 11 नम्बर अक्सिजेन प्लांट निजर हल मय भाबु जे आजि अहोमर बादे भारतर कोटु निजाकय 11टा अक्सिजेन प्लांट आजि दिनत कोटु नाय अहा दुदिनर भितरत 48 घंटार भितरत बा 72 घंटार भितरत सिलचर मेडिकल कलेजत आमार आरो दुटा आमी आरम्भ करिम सिलचर मेडिकल कलेजत कारण मेडिकल कलेज बिलाकत आमी दुटाकै प्लांट लगाइछो आरो डिस्ट्रिक्ट हस्पिटालत एटा करि गतिके 11-2 13 हब 6टा विभिन्न जगत सिविल कन्स्ट्रक्शन होइ आसे आरो केटामानर आमी मेसिनर व्यवस्था करि आसो पाउ जदि आरो केटामान लगाम ता माने এই করোনা কালতে প্রতিখন জিলা হসপিটালতে আমার একোটাকৈ অক্সিজেন প্লান্ট হৈ যাব আজি দিনত যোৱা কালি মই আপোনালোকক যেতিয়া প্রেস কনফারেন্স কৰিছিল সেই সময়ত মই আপোনালোকক কৈছিল যে আমার 66 পয়েন্ট কিবাটা মই কৈছিল তার লগত যোৱা কালি 1.8 মেট্রিক টন যোগ হৈছে তাৰ মানে 67.8 হল আজি ইয়াতে 0.9 যোগ হল
তাৰমানে এতিয়া আমাৰ ইয়াতে হৈ গ'ল 68.7। গতিকে আমাৰ অক্সিজেনৰ যিটো ক্ষমতা সেইটো যথেষ্ট বাঢ়ি বাঢ়ি গৈ আছে। গুৱাহাটীৰ মেডিকেল কলেজৰ লগতে নাৰ্ছিং হোম এই গোটেইখিনি মিলি যোৱাকালি 26টা ডেথ আছে। যদি সংখ্যা বুলি চাওঁ, পাৰ্চেণ্টেজ হিচাপে চাওঁ, হয়তো বহুত সংখ্যাৰ কথা নহয়, কিন্তু 26টা ডেট সাধাৰণ কথাও নহয়, এইটো যথেষ্ট বেছি বুলি মই ধাৰণা কৰোঁ। আমাৰ ডেট অডিট বোৰ্ডৰ মিটিং আজি আৰু কালি হ'ব, আৰু কিহৰ কাৰণে মানুহৰ মৃত্যু হৈ আছে এই বিষয়ে আমি সূক্ষ্ম সূক্ষ্মভাৱে আজি কালি যোৱাকালিৰ পৰা আৰম্ভ হৈছে আজিও পৰ্যালোচনা হ'ব, আৰু আমি পৰ্যালোচনাৰ পিছত আপোনালোকক কোন নাৰ্ছিং হোমত কিমান ঢুকাইছে, মেডিকেল কলেজত কিমান ঢুকাইছে, কাৰণ আমি কি বুলি ভাবিছোঁ আপোনালোকক জনাব পাৰিম। কিন্তু তাৰ লগে লগে ডেফিনেটলি মই ভাল খবৰ বুলি নকওঁ, কিন্তু অলপ স্বস্তিৰ কাৰণ এটা হ'ব পাৰে যে গুৱাহাটী মহানগৰত ক'ভিডৰ পজিটিভিটিটো বা আমাৰ যিটো টোটেল পজিটিভ কেছ, পজিটিভিটি ৰেট আৰু পজিটিভিটি কেছ দুয়োটা নকমিলেও বঢ়া নাই, সেইটো আমি যোৱা চাৰিদিনত অবজাৰ্ভ কৰিছোঁ। আৰু ৰাজ্যখনতো 3,300 স্পৰ্শ কৰাৰ পিছত নিয়মমতে আমি 4,000 অভিমুখে যাব লাগিছিল, কিন্তু ই 3,100লৈকে নামি আহিছে। অলপ হ'লেও অলপমান মই দেখিছোঁ যে মানুহে মাস্ক ব্যৱহাৰ কৰাৰ পিছত, ঘৰত সন্ধিয়া সোমাই যোৱাৰ পিছত, স্কুল কলেজ বন্ধ হোৱাৰ পিছত, অফিচ কাছাৰীত 50% মানুহ অহাৰ পিছত, বিয়া বাৰুত ৰেষ্ট্ৰিকশ্যন, বিহু বন্ধ আদি ব্যৱস্থাই কিছু হ'লেও আমাৰ পৰিৱেশটো উন্নত কৰিছে। আৰু আপোনালোকক মই এইটো জনাব পাই ভাল পাইছোঁ যে এতিয়ালৈকে আমি প্ৰৱাসী অসমীয়ালৈকে প্ৰায় 60টাতকৈও বেছি ড'জ আমি ৰেমডেচিভিৰ ইঞ্জেকশ্যন গুৱাহাটীৰ পৰা পঠাইছোঁ। নাৰ্ছিং হোমবিলাকতো অনৰ্গল দিয়ে আছোঁ, অসমৰ বাহিৰতো আমি 60 ড'জ ৰেমডেচিভিৰ ইঞ্জেকশ্যন পঠাইছোঁ, যিয়ে পুনে দিল্লীত থকা বহু অসমীয়াক স্বস্তিৰ নিশ্বাস দিছে। আজি ৰাজনীতিৰ কথা চাওক, মই আপোনালোকক পলিটিকেল কথা মোক সুধিব হাক দিছোঁ, কাৰণ এইবিলাক বাকচত আছে, ৰিজাল্ট ওলাব। চৰ্চাটো আপোনালোকৰ কথা, কালিৰ পৰা চৰ্চা নকৰোঁ বুলি ক'লে চৰ্চা নহয়, কৰোঁ বুলি ক'লে চৰ্চা হৈ থাকিব, সেইটো চাবনৰ দৰে বস্তু এটা। আপুনি ঘঁহিলে ফেন ওলাব, নঘঁহিলে ফেন নোলায়। কওক, ৫০০ টকা আৰ টি পি চি আৰ, সৰ্বাধিকে 500 টকা। আৰু কিন্তু এটা চিবিনাট আৰু বুলি এটা বেলেগ এটা টেষ্ট ডি এন আৰ চিয়ে কৰে, তাৰ খুব সম্ভৱ ৰেটটো 1,000ৰ ওচৰা ওচৰ। মানুহ থাকিব নালাগে না, আমাৰ গভৰ্ণমেণ্ট হস্পিটেলত ইমানখিনি স্পেচ এতিয়া আছে, যিসকল মানুহ নাৰ্ছিং হোমত যায় তেওঁলোক নিজৰ ইচ্ছাত যায়। গভৰ্ণমেণ্টত মেডিকেল কলেজত আহিলে, আমাৰ ক'ভিড স্ক্ৰিনিং চেণ্টাৰবিলাকত আহিলে আমি ফ্ৰী টেষ্ট কৰোঁ। আমি এতিয়ালৈকে আমাৰ আৰ টি পি চি আৰ টেষ্টতো পইচা লোৱা নাই, ৰেটতো পইচা লোৱা নাই। গতিকে মই ৰাইজক অনুৰোধ কৰিম যে আহক, চৰকাৰখনতো আপোনালোকৰে, গতিকে আমি ইমান সুবিধা কৰি দিছোঁ, আমাৰ তাত টেষ্ট কৰক। আমি ধৰি দিছোঁ 500 টকা, কিন্তু এতিয়া আকৌ মই পুলিচক ক'ব লাগিব তাতে গৈ একশ্যন লওক। পুলিচে একশ্যন ল'লে, নাৰ্ছিং হোমখন বন্ধ কৰি দিলে, আকৌ একে মানুহে ক'ব যে নাৰ্ছিং হোমখন কিয় বন্ধ কৰোৱালে। সেইকাৰণে যোৱাবাৰ মই দেখিছোঁ নাৰ্ছিং হোমতো ক'ভিড মই বন্ধই কৰি দিছিলোঁ, তেতিয়া মানুহৰ হুলস্থুল লাগি গ'ল যে নাৰ্ছিং হোম খুলি দিয়ক। গতিকে গুৱাহাটীত দুই ধৰণৰ মানুহ আছে, এবিধে নাৰ্ছিং হোম বিচাৰে যিমান টকা নিদিয়ক কিয়, আৰু এবিধ তাতে গৈ বেছি দাম দেখিলে সাংবাদিকৰ লগত কৈ দিয়ে। এতিয়া মোৰ কথাটো হ'ল যে মই বিচাৰোঁ যে যেতিয়া নোৱাৰোঁ বেলেগ কথা, ইমানখিনি আমি ব্যৱস্থা কৰিছোঁ ৰাইজৰ কৰ কাটলেদিটোৱে কৰিছোঁ, আৰু নাৰ্ছিং হোমতকৈ আমাৰ চিকিৎসা অন্তত ক'ভিডৰ ক্ষেত্ৰত বহুত ভাল, গতিকে আপোনালোক আমাৰ ইয়াত আহক।